দীঘলবুৰী মঙলদেউৰী ন মঙলদেউৰী মহটো চাওক দীঘলবুৰী ম আজি যোৱা পাইছা আহিছাহে নেকি এতিয়া আহিছা অঁ আহি পাইছেহে মঙলদেউৰী মহ চাওক দীঘলবুৰী মহটো কিমান ডাঙৰ চাওক গেছ মালিক ঢাক খাই গৈছে কিমান ওখ আছে চাওক অনুমান কৰক ইয়াতে 5.5 ফুট হৈ যাব মোৰ দেখিছে হাইট চাওক মহটো পুতুল ডেকা মালিকৰ নাম তাকেতো মানুহ ঢাক খাই গৈছে কোন জেগা ক'লে দাদা পটুৱা কটা কাৰ নামত যুঁজাই বিহুৰাম পাটৰ মিহিৰাম মিহিৰাম পাটৰ নামত যুঁজাই পটুৱা কটাৰ মোক আজি প্ৰথম আনিছেনে আগত নিছে এবাৰ লগাইছে মাঘত কেনেকুৱা হৈছে খেল সাত মিনিট লাগি জিকিছে চাওক 7 মিনিট লাগি জিকিছে দাঁতে কিমান লৈছে দাঁত চেষ্টা কৰিম ভাইটি ক'ৰ পৰা আহিছা হায়াবৰী কাৰ নামত যোৱা মহাল গৌতম কি গৌতম বৰদলৈ উঠাইছিলে নেকি গৌতম বৰদলৈ লগত গৌতম বৰদলৈ মহ চাওক ডাঙৰটো সৰুটো গৌতম বৰদলৈ ডাঙৰটো আছো আছে এইটো ৰখাই থোৱা মহটো হৈছে ডাঙৰ হাজৰিকাৰ সৰু মহটো ডাঙৰ হাজৰিকাৰ 3টা মহ আছে তাৰে চবতকৈ সৰু মহটো এইবাৰ খেলে জিকিছে বৰ্তমানলৈ এই মহটো এতিয়ালৈকে কাৰো লগত হাৰা নাই আজি এতিয়া খেল পৰিছে কি হয় আৰু পিছতে ৰিজাল্টটো গম পোৱা যাব জনাই আছো নহয় যোৱা পালে ন দাদা অঁ গৌতম বৰদলৈ এই নহয় গৌতম এইটো গৌতম বৰদলৈ মই হয় গাইছ এইটো মহ হৈছে খলপীয়া জালাল খুৰাৰ ডাঙৰ মহটো আজি ইয়াৰ খেল পৰিছে লালমিয়া সৰু মহটোৰ লগত আজি এখন বহুত দুৰ্দান্ত খেল হ'বলৈ গৈ আছে খেলখন আজি আপোনালোকক দেখুৱাবৰ কাৰণে পিছত চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো বৰ্তমান অকণো স্কিপ নকৰাকৈ চাই থাকক মহটো চাওক না কি ধুনীয়াকৈ ৰখি আছে ৰাম ফিল্ডত আহি উপস্থিত হৈছে লালমিয়া মহাল চাওক ডাঙৰ কোনটো আছিলে এইটো এইটো ডাঙৰটো লালমিয়াৰ আৰু এইটো সৰুটো আজি কাৰ নামত যাব মহাল এইটো এতিয়া জাকিৰ জাকিৰ আজি জাকিৰৰ নামত যোৱা হ'ব আহিছেহে ন যোৱা পোৱা নাই সৰুটো চাওক লালমিয়া লালমিয়া ডাঙৰ আজি কাৰ নামত যাব আজি কাৰ নামত যাবা জাকিৰ হুছেইন ত' লালমিয়া মোৰ হাল চাওক আজি জাকিৰ হুছেইনৰ নামত যোৱা হ'ব এই হাল
হয় গাইজ, এহাল হৈছে ইসমাইল আলী মহ, এইটো ডাঙৰ মহটো হয় আৰু এইটো লগতে ৰাখিছে সৰু মহটো। এতিয়া বৰ্তমান আহি পাইছেহি, উপস্থিত হৈছেহি, বৰ্তমানলৈ জোৰা চোৱা হোৱা নাই। মহাল চাওক নাকি সুন্দৰকৈ সজাই লৈ আহিছে, মহাল চাওক ইমান ধুনীয়া লাগিছে। ইসমাইল আলী ডাঙৰ মহটো এবাৰ কিন্তু হৰা নাই কাৰো লগত দেই, চাওক মহাল চাওক। ফ্ৰেণ্ডছ আহি আহি লগৰ এজন লগ পালোঁ, প্ৰথম মহযুঁজৰ চিনাকি নহয়, 2012 চন যেতিয়া ফেচবুক মানে আৰু ফেচবুকত তেতিয়া মানে আমি তেতিয়াই লগ পোৱা আৰু দেই, মোৰ লগৰ নি বহুত মানে একদম পুৰণা বন্ধু আৰু তেতিয়াৰ পৰা। কিন্তু আজিহে মানে ৰিয়েলকে লগ পাইছোঁ, মানে লগ পাইছোঁ। নীল হয় তাৰ নামটো, নীল সাগৰ মেধি। তাৰো ইউটিউব চেনেল এটা আছে। তো আজি মহযুঁজত আহি ফাইনেলি লগ পালোঁ, যিমানে যি নহওক ভাল লাগিল, ভাল লাগিলে, বহুত ভাল লাগিলে। ৰঙালী বিহু শুভেচ্ছা তোমালৈও থাকিলে, ঠিক আছে, বহুত ভাল লাগিছে আৰু। মানে ৰাজা, এতিয়া ইউটিউব চেনেলৰ নাম কি তোমাৰ? মিষ্টাৰ ব্লেক। আচ্ছা, মিষ্টাৰ ব্লেক নামত ইউটিউব চেনেল এটাও খুলিছে, আৰু চাব আপোনালোকে, আশীৰ্বাদ কৰিব যাতে আগলৈ আগুৱাই যায়, বহুত ভাল ভাল ভিডিঅ', ধুনীয়া ধুনীয়া ভিডিঅ' বনাই যাব। হয়, আৰু নীল সাগৰ ব্লগছ বুলি আছে, তাতে মহযুঁজৰ ভিডিঅ' পাব, মহযুঁজ প্ৰেমী ৰাইজে চাব। এপিনে আহা, ক'ৰ পৰা আনিছা মহাল? আমাক কৈছে নেকি, ক'ৰ পৰা আনিছা? বৰালি মাৰি কাৰ নামত যুঁজোৱা? আজি কাৰ নামত যুঁজাবা? আজি বৰালি মাৰি মহ হয় গছ চক দুইটা এঘাৰ মহে নে এঘাৰ? মই হেৰি ভালো ভাবে।